ফ্ৰেণ্ডছ, আহকচোন আজি বেলৰে চৰপাত বনাওঁ। এয়া বেলৰ চৰপাতৰ কাৰণে আমাক লাগিব বেল আৰু গাখীৰ আৰু চেনি, এইখিনিয়ে দৰকাৰ। তো বলক ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে বেলটোৱে ফালি লৈ এনেদৰে চামুচ এখনেৰে ওলাই ল'ব। এয়া চাওক, পকা বেল হ'লে বেছিয়ে টেষ্টি হয়। আৰু এতিয়া আমি এয়া ৰোকেনেৰে ৰুকি লৈছোঁ কাৰণ গুটিটো যাতে নপৰে, গুটিটো থাকিলে তিতা লাগিব সেইকাৰণে। আৰু এতিয়া আমি মিক্সিত গাখীৰ আৰু বেলখিনি আৰু চেনিখিনি দি দিছোঁ আৰু দি এতিয়া অলপ টাইম আমি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক, আৰু এতিয়া ৰেডি আমাৰ বেলৰ চৰপাত। ফ্ৰেণ্ডছ, যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰিব।